চুকাই লৈছিল মুখ্যমন্ত্রীয়ে। কি ভূঁয়ার যিমান কিবা কিবি জি কৰিছে তেও গুটেখিনি উইল কৰি যাব যাতে ইয়াৰ অধিকারী অসমৰ ৰাইজ হয়। এতিয়া এজন বিধায়কে কৈছে উইল খন দেখুৱাব লাগে, মানুহৰ মৃত্যুৰ আগতে কোনোবাই উইল চাই নেকি? জিয়াই থকা অৱস্থাত যদি কোনোবাই উইল খন ৰাজহুৱা কৰে তেওঁ মনে মনে উইল খন পৰিৱৰ্তনো কৰি দিব পাৰে। ৰাতিপুৱাৰ পৰা কংগ্ৰেছ দলৰ প্ৰেছিডেণ্টসকলে, কংগ্ৰেছ দলৰ প্ৰাক্তন মন্ত্ৰীসকলে, অখিল গগৈ ডাঙৰীয়াই কৈ আছে নহয় নহয় সোনকালে সোনকালে দি দিয়ক, আপোনালোকৰ কথা মতে কাম কৰিম। কিন্তু আপোনালোকে মোক মিঠাই খাবলৈ হাক দিয়াৰ আগতে নিজে মিঠাই খোৱা বাদ দিলে নে নাই? আপোনালোকৰ কোনটো সম্পত্তি ৰাইজৰ কাৰণে দিব সিদ্ধান্ত ল'লেনে? অৰ্কিড পাৰ্কখন কেতিয়া ৰাইজক গতাই দিব তাৰ সিদ্ধান্ত ল'লেনে? প্ৰত্যাহ্বান গ্ৰহণ কৰিলে অখিল গগৈয়ে। 15 আগষ্টত মুখ্যমন্ত্ৰীৰ হাতত কাজিৰঙা জাতীয় উদ্যানৰ চাবি অৰ্পণ কৰিব অখিল গগৈয়ে। ৰাজহুৱাকৈ মুখ্যমন্ত্ৰীৰ পৰা সময় বিচাৰিলে শিৱসাগৰৰ বিধায়কগৰাকীয়ে। জাতীয় অৰ্কিড আৰু জৈৱ বৈচিত্ৰ উদ্যানখন ৰাজহুৱা প্ৰতিষ্ঠানৰূপে অসম চৰকাৰৰ সমবায় বিভাগত পঞ্জীয়ন কৰা হৈছে। এতিয়া কোনো যে অসমৰ মুখ্যমন্ত্ৰীক মই ৰাজহুৱাকৈ সময় বিচাৰিছোঁ, কাইলৈ 15 আগষ্ট খুব ভাল হ'ব, 15 আগষ্টৰ দিনা মই আপোনাৰ ঘৰলৈ যাব খোজোঁ, মোক সময় দিয়ক। হে, মই বানপানী সময়ৰ পৰা তেখেতক 6 বাৰমান ফোন কৰিলোঁ, এবাৰ মাত্ৰ ধৰিছোঁ। বানপানী সময়ত নধৰিলে আজি কেইদিনমানৰ আগতহে ধৰিলে ফোনটো। মই ফোন কৰি আছোঁ যে মোৰ অহা 15 আগষ্ট কাইলৈ চি এমৰ ওচৰতে ডকুমেণ্টখিনি জমা দিম, আৰু দৰকাৰ হ'লে চি এমৰ হাততে চাবিটো দি থৈ আহিম কাজিৰঙা অৰ্কিড পাৰ্কৰ। ৰাজহুৱা অনুষ্ঠান যেতিয়া আমাৰ চাবি দিবলৈতো কোনো আপত্তিয়ে নাই। চি এমে কাইলৈ 15 আগষ্ট তাৰিখৰ দিনা, তেখেত যিহেতু বিষ্ণুৰাম মেধিৰ শিষ্য একেই পথেৰে গৈ আছে, কাইলৈ 15 আগষ্টৰ দিনা চি এমে বন্দা ইণ্টাৰনেশ্যনেল নিউজ লাইভ নিয়মীয়া বাৰ্তাৰ পৰা আৰম্ভ কৰি মেকডোনাল্ডলৈকে এই চাবিকেইটা কাইলৈ ৰাইজৰ হাতত দি দিব লাগে। কিন্তু তেখেতৰ নিজৰ ক্ষেত্ৰত আকৌ তেখেতৰ পত্নী আৰু তেখেত ঢুকোৱাৰ পাছতহে বোলে সেইটো ৰাজহুৱা কৰিব, মৃত্যুৰ পাছতহে। জীৱনকালত মানে উপভোগ কৰিব আৰু মৰাৰ পাছত সেইখিনি বোলে ৰাজহুৱা কৰি যাব। কাঞ্চনজুৰিৰ চাবিও, ৰাধাকৃষ্ণৰ চাবিও, চানমাৰীৰ চাবিও, নিউজ লাইফৰ চাবিও, নিয়মীয়া বাৰ্তাৰ চাবিও, টাইমেটৰ চাবিও, ৰং চেনেলৰ চাবিও, আইনাৰ চাবিও, ইন্দ্ৰধনুৰ চাবিও, ৰামধেনুৰ চাবিও, 12-18 চাবিও, বান্দ্ৰা ইণ্টাৰনেশ্যনেলৰ চাবিও, বাণিজ্য ৰিচৰ্টৰ চাবিও, মেকডোনাল্ড ফ্ৰেঞ্চাইজিৰ চাবিও, দাৰিগঞ্জৰ 107 বিঘাৰ মাটিৰ কাগজ, বা কি কয় বশিষ্ঠ ৰিয়েল্টৰ্ছৰ শ্বেয়াৰ, 17টা কোম্পানীৰ শ্বেয়াৰ, 27 বিঘা মাটিত যে বঙৰাত কনষ্ট্ৰাকশ্যন হৈ আছে তাৰো চাবি, আৰু গল্ডেন থ্ৰেড অফ আছামৰো চাবি, দিবনে নাই? দিবনে নাই? মইতো দিম, আমিতো দিম। মই দৰকাৰ হ'লে, মই যিহেতু চেয়াৰমেন আছোঁ, ৰিজলিউশ্যন মই যেনে তেনে পাছ কৰাম। তাৰপিছতে আৰম্ভ হ'ল অখিল গগৈৰ প্ৰত্যাক্ৰমণ। নিউজ লাইভ নাম্বাৰ 1, তেখেতেই কৈছে যে আটাইতকৈ বেছি চলা চেনেল নিউজ লাইভ, নিয়মীয়া বাৰ্তা বাতৰি কাকত এখন, ৰং চেনেল, আইনা নামৰ এখন আলোচনী, ইন্দ্ৰধনু, ৰামধেনু আৰু 12-18, এই 7টা সংবাদ মাধ্যম এইটো ৰাজহুৱা কৰি দিব। দ্য ইণ্টাৰনেশ্যনেল, বন্দা ইণ্টাৰনেশ্যনেল, এখন ইণ্টাৰনেশ্যনেল স্কুল, সেইখন কেতিয়া ৰাজহুৱা? বাণী গ্ৰীণ ৰিজৰ্ট, অসমৰ চাগে আটাইতকৈ দামী ৰিজৰ্ট জি এম হোৱাৰ পাছত কৰিছে। মেকডোনাল্ড ফ্ৰেঞ্চাইজি, মেকডোনাল্ডৰ এটা ফ্ৰেঞ্চাইজি কৰিছে, আপোনালোকে দেখিছে চাগে নিউজ লাইফৰ যে কাষতে মেকডোনাল্ড মানে। তাৰপাছত দাৰিগজিত বুলি, এই দাৰিগজিত 107 বিঘাৰ মাটি, এই 4টা। আৰু 5 নম্বৰটো হ'ল গল্ডেন থ্ৰেড অৱ আছাম বুলি এটা ব্ৰেণ্ড বনাইছে তেখেতে। তেখেতৰ আৰু ধেৰ প্ৰপাৰ্টি আছে, মই গোটেইখিনি গাই থাকিব খোজা নাই। আৰু মাটিৰ হিচাপটো দি দিলেতো আপোনালোকো ফ্লেট হৈ যাব, ধামকৈ পৰি যাব এতিয়া, যিমান মই যদি এটা ফাইলকেইটা উলিয়াই দিওঁ। তাৰপাছত তেখেতৰ বশিষ্ঠ ৰিয়েল্টাৰ্ছ বুলি এটা কোম্পেনীত পুত্ৰৰ নামত শ্বেয়াৰ, তেখেতৰ পুত্ৰৰ 17টা, কলিকতাৰ 17টা কোম্পেনীত পুত্ৰৰ শ্বেয়াৰ, 17টা কোম্পেনীৰ শ্বেয়াৰ। পাছত বঙৰাত এটা ডাঙৰ কনষ্ট্ৰাকশ্যন চলি আছে তেখেতৰ, 27 বিঘা মাটি, নুমলি জলাহ বুলি, পিতৃ আৰু শাহুৱেকৰ নামত থকা শ্বেয়াৰবিলাক
ধানুকা বুলি মানুহ এজনৰ নামত আছে, ৰঞ্জিত ভট্টাচাৰ্য বুলি মানুহ এজনৰ নামত আছে, ভাস্কৰ শৰ্মাৰ নামত আছে, পি এ এজনৰ নামত ওলোৱা প্ৰপাৰ্টি আছে। কেৱল মুখ্যমন্ত্ৰীৰ সম্পত্তিৰ তালিকা ৰাজহুৱা কৰাই নহয়, আপোনাৰ এই যিমানবিলাক সম্পত্তি হৈছে এই সম্পত্তিবিলাক কৰিবৰ কাৰণে আপোনালোকৰ পৰিয়ালৰ একো ইনকাম নাছিল। বহুতে কৈ থাকে যে ৰিণিকি ভূঞাৰ শৰ্মাৰ দেউতাক কি ইণ্ডাষ্ট্ৰিয়েলিষ্ট আছিলে। আমাৰ ঘৰৰ ওচৰতে ন এই কোনোতে ঘৰটো, ওচৰৰ যে কোনো মানুহক সুধি লওক যে মই যিমান দূৰ জানো মই তেখেতৰ নামটো ল'ব নোখোজোঁ, কিন্তু হিমন্ত বিশ্ব শৰ্মাই বিয়া কৰোৱাৰ পাছত এনেকুৱা ধৰণৰ কোনো ইণ্ডাষ্ট্ৰি ফিণ্ডাষ্ট্ৰি নাই। বৰং মই জনামতে সেই পৰিয়ালটোৰ, ৰেণুকি ভূঞা শৰ্মাৰ পৰিয়ালটো বেংক্ৰাপ্টচিহে হৈছিলে। গতিকে এই যে চাহ বাগিচা তিনিখন কিন্তু নামতহে দেই, বাকীবিলাক উলিয়াই দিম, আপোনালোকে গম পাব কেইদিনমানৰ পাছত। মোৰ লগত লাগি থাকিলেই হ'ল, খালি আৰু খংটো উঠি থাকিলেই হ'ল আৰু, উলিয়াম আৰু এদিন এদিনকৈ। এই তিনিখন বাগান কিনিবৰ কাৰণে পইচা ক'ত পালে? ৰাজনৈতিক ক্ষমতাৰ অপব্যৱহাৰেৰে এইসমূহ সম্পত্তি ক্ৰয় কৰাৰ অভিযোগ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে। এইবিলাকত চব দুই নম্বৰী টকাৰ ইনভেষ্টমেণ্ট আছে আৰু পলিটিকেল পাৱাৰ খটুৱাই কৰি আছে। কেইবাজনো ডাইৰেক্টৰ নিউজ লাইফৰ পৰা কেনেকৈ খেদিলে আপোনালোকে নিজে খবৰ লওক, টাইমেট কেনেকৈ কিনিলে সেইটো আপোনালোকে খবৰ লওক, বাকী বাদ দিলোঁ। টাইমেটটোতো পূৰা চলা এটা হেৰি আছিলে নহয় জানো, কি কয় আপোনাৰ ৱেব পৰ্টেল আছিলে, সেই ৱেব পৰ্টেলটো কেনেকৈ বিক্ৰী কৰিবলৈ বাধ্য কৰিলে মোকতো টাইমেটৰ মালিকজনে চিধাকৈ কৈছে। চাহ বাগানৰ মাটিত ৰিজৰ্ট বনাব পাৰে নেকি? কেনেকৈ বনালে? চাহ বাগানৰ মাটিত 10% নে 5% মাটি পাহৰি গ'লোঁ এতিয়া, মই 10 আছিলে নহয়, 5% মাটিত ৰিজৰ্ট বনাব পাৰি বা টুৰিজিম ব্যৱহাৰ কৰিব পাৰি বা কমাৰ্চিয়েল ইউজ কৰিব পাৰি বুলি বিধানসভাত আইন পাছ কৰি লৈ মাটি কি হিচাপত প্ৰত্যেক দিনাই কেনেকৈ মাটি লৈ আছে তাৰ কাহিনী কম নেকি? হে কি ক্ষমতা প্ৰয়োগ কৰি কোন পুলিচক লগাই, কোন অফিচাৰক লগাই, কাক বাধ্য কৰি, কাক ব্লেকমেইল কৰি কেনেকৈ সম্পত্তি লৈ আছে, এইবিলাক কি ক'ব লাগিব নেকি? এইবিলাক শুনাব খোজা নাছিল। মুখ্যমন্ত্ৰীৰ সংবাদ প্ৰতিষ্ঠানৰ সন্দৰ্ভত গৱেষণা কৰা আছে অখিল গগৈৰ। ধনৰ উৎস কি আমিতো জানো কাহিনী, মই নিউজ লাইফৰ ওপৰতো ৰিচাৰ্চ কৰিছিলোঁ, মোৰ লগত এতিয়াও ফাইল আছে। আজিৰ দিনটোত মই আপোনালোকক যদি নিউজ লাইফৰ ধনৰ উৎস এটা এটাকৈ দেখুৱাই দিওঁ, এটা এটাকৈ মই দেখুৱাই দিব পাৰোঁ, মোৰ ওপৰত পূৰা ডকুমেণ্ট আছে। আৰু মই এইটো ডকুমেণ্ট একদম সাধাৰণভাৱে বনোৱা নাছিলোঁ, গুৱাহাটীৰ বহুত ডাঙৰ ডাঙৰ CA-ক লগাই RTI কৰি তথ্য উলিয়াই ৰিচাৰ্চ কৰি একেবাৰে মানে শিলাই দিব পৰাকৈ কৰা ডকুমেণ্ট আছে মোৰ লগত। আৰু নিউজ লাইফটোতো কেনেকৈ বনাইছে মই আপোনালোকক কাহিনীবিলাক যদি লাগে, ইমান ডাঙৰ ফাইল আছে, মই কৈছোঁ নহয় আৰু সেইটো কোৰ্টত জিকিব পৰা ফাইল, সৰু সুৰা ফাইল নহয়। কেনেকৈ দুই নম্বৰী কোম্পানী বনাই তেওঁ কিনিছে সেইটো, আৰু তাৰপিছত কেনেকৈ তেওঁৰ কেইজনমান বন্ধু ডাইৰেক্টৰ বনাই ল'লে, ডাইৰেক্টৰ বনাই লৈ তেওঁলোকৰ যিহেতু টকা আছে তেওঁলোকৰ নামত লোন চোন ল'লে তেওঁলোকৰ ফাইল ব্যৱহাৰ কৰি, তাৰপিছত গোটেইকেইজনকে তেওঁলোকক লাক মাৰি খেদি নিউজ লাইফটো অকল পত্নীৰ নামত কৰি পেলালে বা পৰিয়ালৰ নামত কৰি পেলালে। এইবিলাক বিভিন্ন ধৰণে মেনিপুলেট কৰি ক'ৰবাত ক'ৰবাত এতিয়া ধৰক এতিয়া যে তেওঁ কৈ আছে যে নিউজ লাইফৰ পৰা এনেকুৱা লাভ হয়, আরে বাবা আমি নাজানো নেকি নিউজ লাইফটো কেনেকে বনাইছিলা তুমি, আমি কি নাজানো নেকি? হ্যাঁ নিউজ লাইফৰ নিউজ ফান্ড কি লাইভ ফান্ডবিলাক ক'ৰ পৰা আহিছিল আমি নাজানো নেকি? তেতিয়াও মই সেই গাড়ীৰ ডকুমেণ্ট উলিয়াই দিম নেকি, 108 কি কয় আপোনাৰ নিউজ লাইফৰ যিবিলাক হেৰি ভানবিলাক আছিলে, কি কয় আপোনাৰ DSNG ভানবিলাক আছিলে, এইবিলাক ক'ৰ পৰা আহিছিলে? মই এতিয়াও গাড়ীৰ নম্বৰবিলাক উলিয়াই সেই সময়ৰ গোটেই RTI ডকুমেণ্ট মোৰ লগত আছে, খুচৰিবলৈ গ'লে কিন্তু কাহিনী বহুত বেয়া লাগে কৈ যাব। নিউজ লাইফ, নিয়মীয়া বাৰ্তা, ৰং চেনেল, আইনা, ইন্দ্ৰধনু, ৰামধেনু, 12-18, টাইমেট, এই প্ৰত্যেকটো প্ৰপাৰ্টিৰ যদি ধনৰ উৎস যদি আপোনালোকে বিচাৰিবলৈ যায়, মোৰ বিশ্বাস যে প্ৰত্যেকটো ঠাইতে এটা হোৱাইট মানি দেখাইছে, তেখেতে কৈ থকা হোৱাইট মানি এটা হোৱাইট মানি দেখাইছে। মুখ্যমন্ত্ৰী কোনো দাতা কৰ্ণ নহয়। অসমৰ চিফ মিনিষ্টাৰক জনাই দিছোঁ যে মোৰ কোনো কেলেংকাৰী নাই, মই এনেকুৱা ধৰণৰ কোনো প্ৰপাৰ্টি কৰা নাই, ক'ৰবাৰ পৰা কিবা এটা ডনেশ্যন পালে সেইটো অকল ৰাইজৰ নামতে খৰচ কৰোঁ, এক পইচা নিজৰ হাতত নাথাকে, এক পইচা। আজিৰ দিনটোত আহি যাওক না, পুলিচক পঠিয়াই দিয়ক, আমাৰ ঘৰটো চেক কৰি লওক, পইচা পাতি কিবা আছে যদি লৈ যাওক। কৈছোঁ যে এতিয়া উইল আমি কেনেকৈ দেখুৱাম, নেদেখা নহয় উইল বুলি কৈছে, উইলটো নেদেখুৱা, অ' উইলটো এতিয়া নেদেখুৱা, মুখেৰে এতিয়া কৈ থাকিবা, প্ৰপাৰ্টিটো এতিয়া তোমালোকৰ নামতে কৈ থাকিব,
মরিব সময় কোনে পালে আমি কেন জানিম ভাই, তা মরি যাওয়ার পছন্দ কব এই ধরি তো লাভে নাই মরিলে মানুষ মানে দাতাকর্ণর একটা ভূমিকা লোক খুঁজছে, এটা যে নাটক একটা সদ্ভাবেক একটা যে ধরছে মানে দাতাকর্ণ, এই দাতাকর্ণ নয় সব চুরর টাকা, এবিল সব চুরি কার্যর টাকা, যান প্রপার্টি আছে নয় এই সমস্ত টাকার উৎস বিচারি গেলে সব চুরি কার্য, লুণ্ঠন করা টাকা রাইজর এক এক পয়সাকে লুণ্ঠন করা পয়সা, এর তুমি তোমার প্রপার্টি রাজহুয়া নকলে এদিন রাইজে তোমার এই প্রপার্টি সব কাড়ি লব। মুখ্যমন্ত্রী কিয় ব্যান পার্টি অখিল গগৈর যুক্তি চাকসুন কাহিনীবিল কি মুখ্যমন্ত্রীজনের স্ট্যান্ডার্ড তো কলে গেছে, এনেকা ফটুয়া মুখ্যমন্ত্রী কেতিয়া জন্ম হয়েছিল নাকি বার কোক, এনেকা তরল এনেকা দুর্নীতিগ্রস্ত ইতিহাসের আটাইতকৈ দুর্নীতিগ্রস্ত মানুষজন হয় না নয়, আর কৈছে কি এই কি মানে ব্যান পার্টি নাকি, তুমি তো ব্যান পার্টি হয় ভাই, ব্যান পার্টি নিজে শুই লৈছে আমি কি করো, হ্যাঁ তুমি নিজের মুখখন সম্ভালিব নোৱাৰা, চিফ মিনিষ্টার হিসাবে কোনো গাম্ভীর্য নাই, চিফ মিনিষ্টার হিসাবে কোনো আপনার হেৰি নাই, সন্মানজনক কথা কব না জানে, সবতে ফটো আমি, সবতে তরল কথা, সবতে মানে উরলি পুঙা, এই কটন কলেজত যেটা পড়ি আসলো এই আমি করিডোরত কথা পতা, এই যে কটন কলেজের হোস্টেলের করিডোরত রাতে বারোটা এটা দুটা বজাত যা কথা পাতো ভালে বেয়ায় মাত মাতি যে আমি যা কথা পাতো, এটিও চিফ মিনিষ্টারজনে এটিও তে কথাই কে থাকে। রাজ্য কোনো ফ্লাট জেহাদ নাই, ইউএসডিএমর মেডিকেল কলেজখনক লহে সিএমর টেনশন, কেলে তার কাখতে থাকা ডিপিএসর মাতি নে অন্য কোবা মাতিত কোনোবা একটা ইয়ারে মেডিকেল মানে কোনোবা এখন হেরিয়ার লগত নার্সিং হোম মানে এনেকা ধরনের কিনা একটা চেইন এটার লগত তাতে মানে এওঁলোকেও তারমানে এখন মেডিকেল কলেজ বনাবর কারণে প্ল্যান করেছে, এই মানে ফ্লাট কি ফ্লাট আপনার জেহাদ নহয়, এই তো বান জেহাদ নহয়, এই হল হিমন্ত বিশ্ব শর্মার কোম্পানি, তারমানের পরিয়ালের যে কোম্পানি আর ইউএসডিএমর কোম্পানির মাজত এই মেডিকেল কলেজক হওয়া সংঘাতের পরিণতি। মুখ্যমন্ত্রীগুলো নিজকে বলিয়া কুকুর বলে কোয়া কথারও প্রতিক্রিয়া অখিল গগৈর, কুকুর বলে কোনে মোরে না হাঁহি উঠিছে মানুষ এটাই কৈছে ও রাহুল গান্ধী ঠিকই গম পাইছিল বোলে সেখানে বোলে কুকুরের বিস্কুট তেতিয়া দি দিছিল এনেকে কৈছে কোনোবা রাহুল গান্ধী বলে ও এই বহু দূরদর্শী মানুষ দেই রাহুল গান্ধী। অখিল গগৈক জোকাই নলবলে মুখ্যমন্ত্রীক দিলে সকিয়নি, মোর নাম তো বারে বারে লই থাকবে না লাগে নয় আর জানিবই লাগে, বেলেগ বিলাকর নাম লই থাকলে কোনো একো করব নয়, মোর নাম যেটা লব নহয় মোর একো নাই, হেরুয়া বলে একো নাই এই পৃথিবীত, মানে যে কোনো পর্যায়ে গুছি যাব পড়ো করবলে মোর একদম ইচ্ছা নাছিল, মানে এতিয়াও কম আর মোর নাম তো লই থাকার কারণে কইছো, আর এনেকে যদি লই থাকে না মানে কি পর্যায়ে লই যাব পড়ো এটা কিন্তু জানি থাকা ভাল। শিবসাগর সমষ্টিত মুখ্যমন্ত্রীর চাপর বাবেই কাম করিব পৰা নাই হেনো অখিল গগৈয়ে, হ্যাঁ সমষ্টিত দিগদার করে থাকে একো কাম আগবহাবলে নিদিয়ে, ডিসিক মোর বিরুদ্ধে রাখিছে, এসপিক মোর বিরুদ্ধে রাখিছে, একটা কাম করবলে নিদিয়ে কোনো কামতে, একো কামেই করবলে নিদিয়ে মুঠতে, হ্যাঁ কিবা বুদ্ধি দুষ্টি করিয়ে ডেভেলপমেন্টের কামবিল নিছো, কাম তো নিছো কিন্তু চাব মই নোৱাৰো কাম তো, ঢাল নাই তোর নাই নিধিরাম সর্দার, হ্যাঁ কেনেকুয়াকে বাধ্য করে রাখিছে আমিহে জানো, এনে কই থাকো নাকি যে অসমত এজনী এমএলএ এজনী মন্ত্রী এজনী মুখ্যমন্ত্রী, এইচ বি এস কোম্পানি প্রাইভেট লিমিটেড বলে এনে কোথাও জানো, গোটে বিজেপি দলটো এটা কোম্পানি করে পেলালে না নাই কোকসন। এতিয়া পরবর্তী সময়ত মুখ্যমন্ত্রী আর শিবসাগরের বিধায়কগুলির বাকযুদ্ধই কি পর্যায় পায় গৈ সেয়াহে হব লক্ষণীয়। ব্যুরো রিপোর্ট, প্রতিদিন টাইমস।